এইবাৰ ধান খেতিটো বহুত লোকচান হৈছে, বহুত ক্ষতি হৈছে। গৈ আছো মই এতিয়া আপোনালোকক এটা দৃশ্য দেখাবলৈ। যিজন মানুহৰ এনেকুৱা ক্ষতি হৈছে, বহুত মানে একদম মূৰে কপালে হাত দিছে, কি ক'ম আৰু, একদম বহুত ক্ষতি হৈছে। ধান চব পতান হৈছে, ধান লগাই নাই, এবাৰ মানে শস্য দিয়া নাই, ধানৰ গুটিটো ইমান হোৱা নাই, চব পতান। আৰু পতান হোৱাৰ কাৰণে ৰাইজে এতিয়া ধানটো কাটি আছে গৰু খাবৰ কাৰণে। ৰাতিপুৱা বহুত মানুহ হৈছিলে, এয়া নিয়ে আছে, দেখিছে ধানবিলাক গৰু খোৱাবৰ কাৰণে। বুইদ কাটিলি? কাটিলো দে। বহুত মানুহ হৈছে ন? বহুত মানুহ। এইবাৰ খৰাং দিয়াৰ কাৰণে ধানটো মানে নালাগিলে, চব হেৰি পতান পতান হোৱাৰ কাৰণে গৰু খাবৰ কাৰণে ৰাইজক কাটিব দিছে, আৰু ৰাইজে কাটি লৈ গৈ আছে ধানবিলাক। ৰাতিপুৱাৰ পৰা কাটি আছে ধানবিলাক। ইফালে বহুত মানুহ আছে, গৈ আছো মই আপোনালোকক দেখাবৰ কাৰণে। এয়া দেখিছে পলা পানী থৈছে নিব আৰু চাইকেলত তুলি। মানুহবিলাক আহি আছে, কাটি লৈ গৈ আছে। ৰাতিপুৱা একদম পুৰা মানুহ হৈছে বোলে ইয়াত, মই শুনিছোঁ শুই থকা জেগাতে। তাৰপিছত এতিয়া আহিছোঁ আপোনালোকক দেখাবৰ কাৰণে। বহুত মানুহ কাটি আছে, লৈ গৈ আছে গৰু খোৱাবৰ কাৰণে ধানবিলাক। বোলে ককা এজন আহিছে, ককা আনিছে যিখিনি ধান লাগিছে সেইখিনি ধুনীয়াকৈ পলা পানী থৈছে, যাতে গৃহস্থ আহিলে লৈ যাব পাৰে। আৰু চব যিখিনি পতান পতান হৈছে সেইখিনি গৰু খোৱাবৰ কাৰণে ৰাইজে লৈ গৈ আছে। এইফালে আমাৰ কাই আছে, অকে কাটি আছো, ৰাতিপুৱা পানা এইবাৰ ধান খেতি বহুত বেয়া হৈছে ন? হা কাই, ধান খেতি বোলো বহুত বেয়া হৈছে ন? এতিয়া গৃহস্থ একদম গৰু খোৱাবৰ কাৰণে ৰাইজক নিব দিছে ন, কাটিব দিছে গৃহস্থই। এতিয়া ৰাইজে আহি পুৰা কাটি আছে গৰু খোৱাবৰ কাৰণে ধানবিলাক। বহুত মানুহ হৈছে ইফালে, একদম বহুত মানুহ। কাটি আছে লৈ গৈ আছে ইয়াৰ দাদাহঁত। অ দাদা ক'ৰপৰা আহিছে? আমি জাপৰিৰ পৰা। জাপৰিৰ পৰা আহিছে? অঁ। ৰাতিপুৱাই আহিছেনে? নাই, এঘণ্টামান হৈছে। এঘণ্টামান হৈছে? দাদাহঁতো এতিয়া লৈ গৈ আছে ঘৰলৈকে, চাইকেলত বান্ধি আছে পলা। খৰাং দিয়া কাৰণে হৈছে ন? খৰাঙৰ কাৰণে হৈছে, আৰু দ্বিতীয়তে কঠীয়া কিবা অসুবিধা আছে নেকি ধৰিবলৈ পাৰা নাই দাদা? এইখিনি বুলিয়ে নহয়, এই ছবিঘা মাটি বুলিয়ে নহয়, বহুতে হৈছে আমাৰ সিফালে হৈছে, বহুত মানুহ হৈছে এবাৰ এনেকুৱা। শুনিছোঁ খৰাং দিয়াৰ কাৰণে হৈছে। এয়া কাটি আছে একদম, পলা বান্ধি লৈছে ঘৰ লৈ যাবৰ কাৰণে।
نودا كاتي اسو كاتي اسو اولو ماني كوميله اه আৰু এটা লৈ লও اه ৰাতিপুৱা আইছ না নাই মই আইছোঁ বেছি কোন হোৱা নাই এ কাকা এ কাটি আছোঁ দে বাবা اه ঘৰ লৈ নি আছে একদম কাটি কাটি বহুত মানুহ এতিয়া পায় 50 টা মান মানুহ আছে নেকি راتبو هذا من خلوقه هو بيسه منو راتبو هيسه. هي خلوه نيسه يا ده هيسه. تاتي منو بلا خارا هو يسه سايسه. سوالوكه سايسه نيالوكه نيسه. ثان بلا. সকলোৱে এতিয়া ধান কাটি আছে ঘৰলৈ নি আছে যেহেতু এবাৰ বহুত ক্ষতি হৈছে কি কম আৰু এফালে বহুত ক্ষতি হৈছে আমাৰ এফালে ধানবিলাক খৰাং দিয়াৰ কাৰণে মেইন প্ৰবলেমটো হৈছে হেতুৱে খৰাং দিয়াৰ কাৰণে ধানটো মানে গুটিবিলাক নালাগিলে শস্য নিদিলে সব পতান হৈ গ'ল সেইকাৰণে একদম উপায় নাপায় গৃহস্থই গৰু খোৱাবৰ কাৰণে ৰাইজক নিব দিছে কাটি কৰি খবলে যাতে গৰু খুৱায় এতিয়া নিব দিছে গৃহস্থই এতিয়া সকলোৱে কাটি আছে ধান বহুত মানুহ চাইকেল লৈ আহিছে বাইক লৈ আহিছে দিয়ক বাই বাই আজিলৈ